এটা জীৱনত বহু কাৰণৰ বাবে আমি অপেক্ষা কৰিবলগীয়া হয় সকলোতে অপেক্ষা মাথোঁ সদায় আমাৰ কেতিয়াও ভাল নহয় বহু অপেক্ষাৰে ফলাফল মিঠা হয় যদিও কিছুমান ফলাফল সুন্দৰ কেতিয়াও নহয় সেইবাবে মানুহৰ বাবে সিমানেই অপেক্ষা কৰিব যিমান সেইজনৰ প্ৰাপ্য যিজনে আপোনাক অত্যাধিক ইগন'ৰ কৰে তেওঁলৈ অপেক্ষা কৰা বাদ দিয়ক যিয়েই আপোনাৰ মূল্য বুজে তেওঁ কেতিয়াও আপোনাক ইগন'ৰ নকৰে এই পৃথিৱীত যিমান প্ৰকাৰৰ আঘাত আছে তাৰ ভিতৰত আটাইতকৈ ভয়ংকৰ আঘাত হৈছে শব্দৰ আঘাত এই আঘাত দেখা পোৱা নাযায় আৰু সেইবাবে ব্যক্তিজন কিমান আঘাতপ্ৰাপ্ত হৈছে কোনেও বুজিব নোৱাৰে কিন্তু এই আঘাতত মানুহ ভিতৰি ভিতৰি সৎ বিসদ হৈ পৰে গতিকে কাৰোবাক কিবা এটা কোৱাৰ আগতে এবাৰ ভাবিব লাগে আপোনাৰ মুখৰ পৰা ওলোৱা শব্দৰ বাবে আন এজনৰ মনত কিমান বেয়া প্ৰভাৱ পৰিব পাৰে দিনে দিনে পৃথিৱীত মানুহৰ সংখ্যা বৃদ্ধি হৈছে কিন্তু সৎ মানুহৰ সংখ্যা কমিছে সাক্ষৰতাৰ হাৰ বৃদ্ধি পাইছে যদিও প্ৰকৃত শিক্ষিত সংখ্যা বৃদ্ধি হোৱা নাই দৈনিক আইনৰ ধাৰা শাস্তি বাঢ়িছে কিন্তু অপৰাধ কমি যোৱা নাই ব্যাসিক সুন্দৰতাৰ সংখ্যা বাঢ়িছে কিন্তু সুন্দৰ চৰিত্ৰৰ সংখ্যা কমিছে খাদ্য সামগ্ৰী বৃদ্ধি পাইছে কিন্তু খাদ্যৰ মান বৃদ্ধি পোৱা নাই দেশত নেতা বৃদ্ধি পাইছে কিন্তু দেশৰ উন্নতি সাধন হোৱা নাই মূৰ্খৰ সহজতে খং উঠে জ্ঞানীয়ে হাজাৰ বিপদতো বা বেয়া পৰিস্থিতিটো ধৈৰ্য ধৰিব জানে মিছলিয়াই কথাৰে আনক দমন কৰি ৰাখিব বিচাৰে বিৰোধীয়ে ভাল বেয়া সকলোতে সমালোচনা কৰে লোভিয়ে নিজৰ লোভৰ বাবে বিপদত পৰে নিজক ভাল পোৱাসকলে বা নিজৰ উন্নতিৰ কথা চিন্তা কৰাজনে নিজৰ কাম কৰে এলেহুৱাই প্ৰতিটো কামতে অজুহাত দেখুৱায় কাপোৰখে সহজতে কান্দি উঠে পতাৰকে সততাৰ অভিনয় কৰে স্বাৰ্থ পৰে স্বাৰ্থৰ বাবে আনক ব্যৱহাৰ কৰে বেয়া মনে আনক হিংসা কৰে উদাৰ মনে সকলোকে সহায় কৰে হিংস্ৰ মনৰ মানুহ নিজে অস্থিৰতাত পৰে এশটা পৰামৰ্শতকৈ অভিজ্ঞতাৰ এটা উজুতিয়ে এজন ব্যক্তিক বেছি শক্তিশালী কৰে কিছুমান কথা আনে বুজাই দিয়াতকৈ যেতিয়া সেইবোৰ কথা নিজৰ জীৱনত ঘটে তেতিয়াহে ভালদৰে বুজা যায় অলপ সন্মান পালেই উন্মাদ হৈ পৰে অলপ টকা পালেই অনিয়ন্ত্ৰিত হৈ পৰে অলপ জ্ঞান পালেই হকে বিহকে উপদেশ দিব পৰা হৈ যায় অলপ সফলতা পালেই পৃথিৱীখনক লৈ হাঁহিবলৈ ধৰে অলপ অধিকাৰ হাতলৈ আহিলেই আনক ধ্বংস কৰিবলৈ আৰম্ভ কৰে এইদৰে মানুহবোৰ সলনি হৈ থাকে কিবা এটা পালেই তাক লৈ অহংকাৰী হৈ পৰে আপুনি যদি আমাৰ চেনেলত নতুনকৈ সংযুক্ত হৈছে তেন্তে আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ আশা কৰোঁ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি ল'ব দক্ষতা অভিজ্ঞতাৰ পৰা আহে আৰু অভিজ্ঞতা বিফলতাৰ পৰা আহে গতিকে যদি আপুনি কোনো কামত বিফল হৈছে তেতিয়াহ'লে এইটো একো বেয়া কথা নহয় এই বিফলতাই আপোনাক অভিজ্ঞতা দিব এই অভিজ্ঞতা লগত লৈ আকৌ এবাৰ চেষ্টা কৰক প্ৰথমবাৰ কৰা ভুলবোৰ শুধৰাই এইটোৱে হ'ব সফলতাৰ প্ৰথম পদক্ষেপ যিটো বিষয় আদালতে বিচাৰ কৰিব নোৱাৰে বা আদালতৰ চকুত ধূলি দি মিছা কোৱাটো সঁচা প্ৰমাণ কৰি জয় হয় সেইজন আদালতৰ চকুৰ পৰা সাৰি গ'লেও সময়ৰ হাতৰ পৰা কেতিয়াও বাছি যাব নোৱাৰে সেইসকলক সময়ে বিচাৰ কৰে আৰু যেতিয়া সময়ে বিচাৰ কৰে তেতিয়া সাক্ষী আৰু প্ৰমাণৰ প্ৰয়োজন নাথাকে জীৱনত যিমানেই ভাল কাম নকৰক কিয় এদিন সকলোৱে পাহৰি যাব সৰু এটা বেয়া কাম কৰক সকলোৰে মনত থাকি যাব থাকিবলগীয়া হ'লে অকলে থাকক কিন্তু গাখীৰ শুৱাই সাপ পুহি নাথাকিব প্ৰিয় বুলি পৃথিৱীত কোনো নাই সকলো প্ৰয়োজনীয় যেতিয়া প্ৰয়োজন শেষ হয় তেতিয়া আপোনজনেও ৰং সলনি কৰে সৃষ্টিকৰ্তাই আপোনাক অলপ সমতা দিছে বুলিয়েই আপুনি সকলোতে সেই সমতা প্ৰয়োগ কৰিবলৈ নাযাব নতুবা নিজৰ ভুলত নিজেই আঘাতপ্ৰাপ্ত হ'ব ভাল কাম কৰক কাৰণ বেয়া কামে আপোনাক হাজাৰ হাজাৰ বছৰলৈ পিছ নেৰে যোগ যোগ পাৰ হৈ গ'ল যদিও আজিও কোনো পিতৃ মাতৃয়ে নিজৰ কন্যাৰ নাম কৈকেৰী বা মন্থৰা নাম নিদিয়ে বেয়া কামৰ বাবে আজিও জ্বলি আছে ৰাৱণ য'ত মানুহে আপোনাক মাথো সহ্য কৰে তাত নোযোৱাই ভাল য'ত মানুহে আপোনাৰ বাবে অপেক্ষা কৰে তালৈ যাওক জীৱনত সদায় সুখী হৈ থাকিব আনক সিমানখিনি কথাহে ক'ব যিমানখিনি শুনিব পাৰে কেৱল কথা কোৱাৰ সাহস থাকিলেই নহ'ব শুনিবলৈও সাহস থাকিব লাগিব কাৰণ এইটো কেৱল আত্মসন্মানৰ কথা আত্মসন্মান থকা বাবেই ধৈৰ্য্য ধৰে নতুবা যিজনে শুনিব পাৰে তেওঁ আনক শুনাবও পাৰে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ